আমি হলো কৃষিজীবী মানুহ, খেতি কৰিয়ে আমি চলোঁ। প্রথম অবস্থাত আমার মানে কি খেতির অকমান তালটো দিয়া নাছিলে, রোদে মানে কঠিয়া পাৰিব পৰা নাই ৰাইজে। পিছত বৰষুণ দিলে, বৰষুণ দিয়াৰ পিছত কঠিয়া পাৰিলে, পৰাৰ পিছত এতিয়া দলৈ পানী বেছি হৈ গ'ল, বামৰ পৰাই ৰাইজে ৰুব লগা হৈছে কঠিয়াও চাপৰ। গৰু নাইকিয়া হৈছে, গৰু ৰাইজে পুহিব নোৱাৰে, চুৰৰ উৎপাতত হালোৱা গৰু পুহিব নোৱাৰে। সেইকাৰণে আধুনিক প্ৰযুক্তি সেই ট্ৰেক্টৰৰ দ্বাৰাই মানে গোটেই চহ কৰি পেলাই ৰুব লগা হৈছে। আধুনিক প্ৰযুক্তিৰে ৰাইজৰ সুবিধা হৈছে, ৰাইজৰ ট্ৰেক্টৰ হোৱাৰ পৰা ধৰি ৰাইজৰ সুবিধা হৈছে। আগতে ইয়াত বানপানী হয়, আগতে বানপানী হয়, এইবাৰ আমাৰ চাৰিওফালে বানপানী, কিন্তু আমাৰ এই অঞ্চলটো ভগৱানৰ কৃপাত এতিয়ালৈকে হোৱা নাই। ভৱিষ্যতে যদি আকৌ হয়, আৰু দুমাহ তিনিমাহ বাকী আছেই বাৰিষাৰ, হয়তো হৈ যাবও পাৰে, ক'ব নোৱাৰি।